গাৰ্গী ঘৰলৈ যোৱা আজি এসপ্তাহ হ'ল আজি আহিব নেকি তাই গাৰ্গী তই বেয়া নাপাবি মই সলনি হৈছোঁ কিন্তু মই সলনি হ'বই লাগিব মই সলনি এইকাৰণেই হৈছোঁ যে মোৰ নিজৰ আত্মসন্মান আছে মোৰ আত্মসন্মান ৰক্ষা কৰিবলৈ মই সলনি হ'বই লাগিব আৰে আগৰ সময়ত ভাল আছিল তই আৰু মই ঠিকেই আছিলোঁ তোৰ আৰু মোৰ সম্পৰ্ক ঠিকেই আছিল কিন্তু কি হ'ল ইয়ালৈ বিয়া হোৱাৰ পিছত ইয়াৰ চহৰৰ ওচৰ মানুহবোৰে তোকহে বেছি গুৰুত্ব দিয়ে মোক ইটিকিং কৰে গাঁৱৰ পৰা অহা বুলি আৰু তই সেইবোৰ শুনি থাক সহ্য কৰি থাক মোৰ হৈ এফাগেও মাত নামাতিলি আৰু মোৰ আত্মসন্মানত হানি কৰাকৈ কোনোবাই কথা ক'ব মই নিজৰ বাবে একো নকৰিম নেকি মোক কোনেও দুখিব নোৱাৰে মই যে নিজৰ হৈ নিজৰ কথা চিন্তা কৰিছোঁ এতিয়া মোক কোনেও দুখিব নোৱাৰে মোৰ নিজৰ আত্মসন্মানৰ কথা ভাবিছোঁ মই এসপ্তাহ হল কিন্তু তই যোৱা দিনাখনিৰ পৰা মই তোলৈ ফোন কৰি খবৰ লোৱা নাইকিয়া মাৰ মুখেৰেহে শুনিছ আজি তই ঘৰলৈ আহিবি বুলি তই চাগে মোক বহুত ভুল বুজিছ কিন্তু উপায় নাই গাৰ্গী মোৰ ব্যস্ততাখিনি তই বুজিব লাগিব

মোৰো মানে কৰিব পিছে মই থাকি লব লাগিব তোক লগ নাপাম আৰু মই একো নহয় দে তই তোৰ সপোন পূৰ কৰিবলৈ যাবইতো লাগিব আৰু মই মোৰ সপোনবোৰ কৰিম কিন্তু ঘৰৰ কাম বন্ধু তই অকলে মই কেলৈ অকলে কৰিম মীৰা আছে নহয় মই ঘৰৰ কাম বনত নালাগো দেই এতিয়া মই লফ আহিছো মোৰ পঢ়াত গুৰুত্ব দিব লাগিব মই এইবোৰ ঘৰৰ কাম বন কৰিবলৈ নাই মই মাক কৈ দিছোঁ আৰু এজনী কোনোবা মানুহ মাতিম বুলি কৈছে ভাত ৰান্ধিবৰ বাবে মীৰাই যিহেতু ৰাতি নাথাকে ৰাতি থকাকে কাৰোবাক মাতিম বুলি কৈছে মইতো পিণ্ডা কিন্তু মাহঁতে বেলেগে ৰন্ধা খাবনে আমি বোৱাৰীকেইজনী থাকোঁতে তই ৰান্ধিবি দে মধু ভাতকেইটা ৰন্ধাই মোক অৰ্ডাৰ নিদিবি মই জানো নহয় কি কৰিলে ভাল কি নকৰিলে ভাল আৰু আমি বিয়া হোৱাৰ আগতনো কোনে ৰন্ধা খাইছিল নিজে ৰান্ধি খাইছিল আৰু মীৰাই ৰান্ধি খুৱাইছিলচোন এইবোৰ চহৰীয়া মানুহৰ এইবোৰ দুটি নীতি আছে জানো কিবা তহঁতৰ ঘৰতে নাইচোন আকৌ কি কথা কব আহিছ

তাই বিয়াৰ পিছতে যি সলনি হ'ল আৰু সলনি হ'ল হ'ল হ'লেই আৰু এতিয়া আৰু মোৰ মৰমৰ মধু মোৰ মৰমৰ বান্ধৱী হৈ থকা নাই মোৰ মনত বাৰু সদায় তাইৰ মোৰ মৰমৰ বান্ধৱী কিন্তু তাইৰ মনত মই তাইৰ মৰমৰ বান্ধৱী নহয় এতিয়া আজি তাই চাকৰিত জইন কৰিব তাই উকি হ'ল তাইৰ সপোনবোৰ পূৰ হ'ল কিন্তু তাই সপোনবোৰ কৰিবলৈ যাওঁতে মোক পাহৰি গ'ল আমাৰ বন্ধুত্ব পাহৰি গ'ল দুবছৰ দিন ময়ো তাইৰ পৰা আঁতৰ হৈ আছিলোঁ এনে কৰিবলৈ যাওঁতে আৰু তাৰ পিছত দুবছৰটো তাইৰ লগতে আছিলোঁ আৰু এতিয়া সেই দুবছৰ মই ৰাখিছিলোঁ সকলোবোৰ কথা লুকুৱাই মাহঁতৰ পৰা মোৰ মায়ে হওক বা মধুৰ মায়েই হওক কিন্তু আজি আজি কথাবোৰ লুকুৱাই নাৰাখোঁ মই আজি আণ্টি আৰু আংকুল আহিব মানে মধুৰ মাক দেউতাক আৰু মোৰ মা পাপাও আহিব তাই ফোন কৰি নামাতিলেও মই ফোন কৰি মোৰ মা পাপাক মাতিছোঁ আজি মধুৰ ইমান ভাল দিনটোত মোৰ মা পাপা আহক আৰু যদি কথাবোৰ ওলাব বিচাৰে ওলাওক মোক যদি আন্টি আৰু আংকুলে কিবা সোধে মধুৰ বিষয়ে আগতে সোধাৰ দৰে যদি মোক সোধে মই লুকুৱাই নাৰাখোঁ আজি সকলোবোৰ কথা কৈ দিম কিয় মধু এনেকুৱা হ'ল মই আকৌ ঘূৰাই পামনে মোৰ মধুজনী ও যাই কি মাজনী সোমাই আহিলোঁ দিয়া ৰুমলৈ নিজৰ ছোৱালীহে একো নহয় দিয়া মই ঘপককৈ তোমাৰ ৰুমলৈ সোমাই আহিলোঁ মা আপুনি যে কি কথাবোৰ কৈছে ইমান সোনকালে পালেহি আপুনি মই অলপ দেৰিকৈ পাবহি বুলি ভাবিছিলোঁ ভালেই হ'ল মই আপুনি অহা গমেই নাপাওঁ নহয় মই ৰুমতে সোমাই আছিলোঁ অ' মা ভালে আছে মই ফোন কৰিছিলো আহিম বুলি কৈছে মা পাপা আমাৰ এই ফোন নাই কৰা নেকি তাই ফোন কৰা আৰু মই ফোন কৰাটো একে কথাই সেইটো হয় বাৰু বহক মা ইয়াতে বহক মই চাহ কৰোঁগৈ আপোনালৈ আৰু মীৰাই কৈছিলে চাহ খোৱাৰ কথা মই বোলো তুমি মোৰ পৰা কথা নোলোৱাবা সঁচা সঁচা কথা কোৱাচোন আমাৰ মধুৱে তোমাক আজিকালি বেয়া ব্যৱহাৰ কৰে নেকি আমাৰ মধু সলনি হ'ল নেকি বাৰু মা এইবোৰ কথা পিছত পাতিম ব'লকচোন আমি চাহ একাপ তুমি মোক জানো মিছা ক'বা মাজনী

আৰু পৰহি দিনা তোমাৰ মাৰে মোলৈ ফোন কৰি সেই একেখিনি কথাকে কৈছে মই যিখিনি অনুভৱ কৰিছোঁ আৰু তোমাৰ মায়ে তোমাক সুধিব বেয়া পাইছে তুমি বোলে একো নোকোৱা মাক আগতে সকলো কোৱা আজিকালি বোলে মাক এইবোৰ বিষয়ে একো নোকোৱা সেয়ে ময়ে তোমাক সুধিছোঁ মোৰ পৰা কেতিয়াও কথা নোলোকাবা মোক কোৱা সকলোবোৰ সঁচা কথা তোমাক মায়ে এনেকৈ সুধিবলৈ সাহ কৰা নাইকিয়া সেইবাবে মায়ে সোধা নাই মায়ে কেনেকৈ সহ্য কৰিব তোমাৰ দুখ ময়ো সহ্য কৰিব নোৱাৰোঁ মাজনী

আপুনি মধুৰ নিজৰ মাক হ'লেও মধুৰ তেনেকুৱাবোৰ কথা আপুনি সহ্য নকৰে আপুনি মধুক বেয়া পাব গতিকে মই এইবোৰ সকলো কথা ভাবি কাকো একো কোৱা নাছিলোঁ আপোনালোকে আহে প্ৰতি মোক সোধে এইবোৰ আমাৰ সম্পৰ্কটো ঠিকে আছেনে মই সকলোকে ঠিকেই আছে বুলি কওঁ কিন্তু কি জানে আচল কথাটো মা বিয়াৰ এমাহ নহওঁতেই মধু সলনি হ'ল আৰু আজিকালিতো বহুত বেছি হ'ল মই য'ত থাকোঁ তাত তাই নাথাকে আৰু মোক তাইৰ লগত কলগনি নিয়ে তাই মোক একেবাৰে পাঠ্টা নিদিয়া দি হ'ল অ আৰু আমাৰ ঘৰলৈ যদি কোনোবা গেষ্ট আহে মাতি নিদিয়ে কেতিয়াবা মায়ে গৈ পেলাই কিন্তু তাইতে এবাৰ মাত দিয়া গৈ নাই একে মোৰ লগৰ মধুৱে চাহ জলপান দিয়া জৰি হ'ল মইতো নাজানো ন কোনোবা আহিছে নে নাই কি মোকতো এবাৰ ক'ব লাগে মায়ে হ'লেও বা মধুৱে হ'লেও নাজানো কি হৈ গ'ল মধুৰ তাইৰ মাথো এটাই অভিযোগ মই বোলে তাইক নতুন হৈ থাকোঁতে কোনোবাই তাই গাঁৱলীয়া বুলি হাঁহোতে তাই হৈ মাত নাতিলো মা আপুনিয়ে কওকচোন মই কাৰোবাৰ লগত কাজিয়া কৰিব পাৰোঁ জানো যি পাৰো কাৰোবাক আৰু মই কি কৰিব পাৰোঁ বাৰু মা ভদ্ৰতাৰ খাতিৰত মই কাৰো লগত কাজিয়া কৰিব নোৱাৰোঁ ন মা বুজিছো সকলোবোৰ বুজিছো অ মাজনী হ'ব দিয়া তুমি চিন্তা নকৰিবা মই কথাবোৰ জানিলোঁ যেতিয়া সকলো ঠিক কৰি দিম মধু তোমাৰ পৰা আঁতৰ হ'ব নোৱাৰে তোমাৰ মৰমৰ বান্ধৱী মধু সদায় তোমাৰ মৰমৰ বান্ধৱীয়ে হৈ থাকিব তুমি চিন্তা নকৰিবা মাজনী আৰু কি জানে মা তাই মোক এটা কথা প্ৰায়ে শুনাই তই মোৰ লগত একেখন ঘৰলৈ কিয় বিয়া হৈছিলি মোকহে চাবলৈ গৈছিল অনুৰাগ তই আকৌ আদিত্যলৈ কিয় বিয়া হৈ আহিছিলি তোকতো মই মানা কৰিছিলোঁ এইবোৰ কৈছে প্ৰথম অৱস্থাত তাইয়ে মোক বিয়া সোমাবলৈ গ'লে একেখন ঘৰতে দুইজনী থাকিম ভাল হ'ব বুলি তাৰ পিছত যেতিয়া বিয়া সিদ্ধান্ত হ'ল তাৰপিছতো মোক কৈছে তই একেখন ঘৰলৈকে আমি দুজনী বিয়া নহওঁ নেকি বুলি তেতিয়া তাইওতো বিয়া কেঞ্চেল কৰিব নোৱাৰো ময়ো নোৱাৰোঁ মা মাজনী তুমি অকণো চিন্তা নকৰিবা ধৰি লোৱা তোমাৰ মা আহিছে আৰু তোমাৰ মা আহিলত সকলোখিনি ঠিক হৈ যাব মোক তোমাৰ সাহস বুলি ভাবা যেনেকৈ তোমাৰ মাক তুমি নিজৰ সাহস বুলি ভাবা মা সঁচা কথা ক'বলৈ গ'লে আপোনাৰ মাজতো মই নিজৰ মাক বিচাৰি পাওঁ হ'ব দিয়া শুনি বহুত দুখ লাগিলে অ' মাজনী তুমি ইমান কষ্টত আছে চাৰি বছৰে মোৰ এজনী ছোৱালী আন এজনী ছোৱালীক ইমান কষ্ট দিছে মই সকলো ঠিক কৰি দিম মাজনী তুমি অকণো চিন্তা নকৰিবা মই এইবোৰ কথা আপোনাক কৈছোঁ বুলি মধুৱে গম পালে বেয়া পাব নহয় সেইবোৰ কথা তুমি অকণো চিন্তা নকৰিবা মাজনী তাই বেয়া পাব বুলি তুমি ইমান সহ্য কৰি থাকিব নোৱাৰা নহয় হ'ব দিয়া এতিয়া মই তাইক একো নকওঁ তাই আজি ভাল দিন তাইৰ বাবে তাই আহিল ঘূৰি তেতিয়া তাইক মই সুধিম হ'ব শুন উঠা